Hi cuties, মই বহুত দিন হল ভিডিও বনোৱা নাছিলো কাৰণ মোৰ ভিউজে নাহে ভিডিওবোৰত সেইকাৰণে Oh my god! Wow! মই ভিডিও বনোৱা নাই অৱশ্যে আমাৰ এটা বিয়া সিজন আহি আছে নৱেম্বৰৰ পৰা ফেব্ৰুৱাৰীলৈ বিয়া আছে আমি সকলোবোৰ ছোৱালীয়ে মেকআপ কৰি খুব ভাল পাওঁ হেতু কাৰণে মই ভাবিলো মোৰ ব্ৰাইডাল মেকআপ বক্সটোত কি ৰাখিছো সেই সকলোবিলাক আপোনালোকৰ লগত শেয়াৰ কৰো আপোনালোকে যদি নতুনকৈ কইনা হ'বলৈ গৈ আছে তেনেহলে আপোনালোকে মেকআপ বক্সটোত কি ৰাখিব হেতু বিষয়ে যদি কনফিউজ হৈ আছে তেনেহলে এই ভিডিওটোৱে আপোনালোকক অকমান সহায় কৰিব পাৰে প্ৰথমতে মানুহক মেকআপ বক্স বুলি ক'লে এনেকুৱা ধৰণৰ এটা বক্সৰ প্ৰয়োজন হয় মই প্ৰয়োজন হয় বুলি ভাবিছো কাৰণে কিনিছো নহলে প্লাষ্টিকৰ খৰাহি থাকিলে আপোনালোকে তাতো ভৰাই ৰাখিব পাৰে আগতে মই ভৰাই ৰাখিছিলো যে ব্ৰাইডাল মেকআপ বক্সত এনেকুৱা ধৰণৰ এটা কিনি লয় তো ফ্লিপকাৰ্টতো পাই যাব তাত বহুতেই দাম 500 মান মই লোকেল মাৰ্কেটৰ পৰা অনলি 300 रुपीजত কিনিছো বহুত ধুনিয়া দেখিছে নহয় ইয়াৰ ভিতৰত কি আছে সেই সকলোবিলাক মই আপোনালোকৰ লগত শেয়াৰ কৰিম মেকআপ কৰা আগতে আমাক কিহৰ দৰকাৰ হয় হেতু জানা দৰকাৰ প্ৰথমতে আমাক দৰকাৰ হয় আমাক ক্লিনজিং কৰিব লাগে স্কিনখন CTM কৰিব লাগে CTM মানে হৈছে ক্লিনজিং তাৰ পিছত টোনিং তাৰ পিছত ময়শ্চাৰাইজিং ক্লিনজিং কৰিব কাৰণে আমাক ভাল ফেস ওয়াশ এটা লাগিব সেই কাৰণে মোক ডক্টৰে প্ৰেসক্ৰাইব কৰা মোৰ স্কিনখন একদম সেনসিটিভ স্কিন আৰু মানে ড্ৰাই আৰু সেনসিটিভ স্কিন হোৱাৰ কাৰণে ব্ৰিলিয়েন্ট এটো হবলা ব্ৰিলিয়েন্ট হয় মই নামটো পঢ়িবই পোৱা নাই যদি মই ভুলকে কৈছো আপোনালোকে কমেন্ট বক্সত শুদ্ধ কৰি দিব মই তো হেতু হৈছে এটো মোক বহুত এক্সপেন্সিভ হয় 599 रुपीस হয় তো এটো দি পেলাই মই ফেস ওয়াশ কৰো টোনিংৰ কাৰণে মই কোনো ধৰণৰ এক্সট্ৰা একো প্ৰডাক্ট কিনা নাই তাৰ কাৰণে মই গোলাপ জলে ইউজ কৰো তাৰ পিছত ময়শ্চাৰাইজিং মোক হেতু ডক্টৰে প্ৰেসক্ৰাইব কৰিছে হেতু হৈছে এটো ময়েজ 48 আৱাৰ্স লোশন তো এটো লং লাস্টিং হয় তো এটো ময়শ্চাৰাইজাৰ আপোনালোকে নিজৰ স্কিনৰ অনুসৰি প্ৰডাক্টবোৰ পাৰচেজ কৰি ল'ব তো এই মেকআপ কৰিবলৈ যাওঁতে আমাক এটা ভাল প্ৰাইমাৰ লাগিব সেই প্ৰাইমাৰটো মই লেকমিৰ প্ৰাইমাৰ এটা ইউজ কৰিছো সকলোবিলাক মই ইয়াত হিচৰিত কৰি পেলালো বস্তুবোৰ এতিয়া মই বিচাৰি উলিয়াব লগা হৈছে ইয়াত লেকমি এটো এবসলিউট প্ৰাইমাৰ এটো একেবাৰে সৰু হয় মই কিনিলো হয় Amazonৰ পৰা ইমান সৰু চাকচুন টেকলা তো এটো মই সাগে 300 সামথিংত কিনিছো মেকআপ কৰা আগত আমাক প্ৰাইমাৰৰ দৰকাৰ হয় তো প্ৰাইমাৰ এটো মই ইউজ কৰিছো তাৰ পাছত মই আমাক ফাউন্ডেশনৰ দৰকাৰ হয় ফাউন্ডেশনো মই 3-4টা মান কিনিলো এডাল অলিভিয়া পেন ষ্টিক ফাউন্ডেশন এডাল মই কিনিছো কনসিলাৰো হয় বলে এডাল মই এডাল ইউজ কৰা নাই গুণধৰটো বহুত ধুনিয়া ইয়াৰ লগতে মই ফাউন্ডেশন আৰু এটা ফিট মি ফাউন্ডেশন এটো কিনিছো এটো অনলাইন মই পাৰচেজ কৰিছো Amazonৰ পৰা ইয়াৰ প্ৰাইস ইনে 600 মান সামথিং লিখা আছে অনলাইনত মই 400 মানতে পাই গৈছো তাৰ পাছত আৰু এখন মই প্লেট ফাউন্ডেশন প্লেট পাৰচেজ কৰিছো এখনো মই মিছৰ পৰা পাৰচেজ কৰিছো তো এখন চাব পাৰে ইয়াত কন্টুৰ আছে তাৰ পিছত এই সকলোখিনি ইয়াতে পোৱা যায় ফাউন্ডেশন কন্টুৰ কনসিলাৰ এই গুটেখিনি ইয়াতে পোৱা যায় মই ফ্লিপকাৰ্টৰ পৰা পাৰচেজ কৰিছো ইয়াত 12ডাল ব্ৰাছ আছে 200 रुपीजতে মই পাই গলো আপোনালোকে এনেকুৱা ধৰণৰ ব্ৰাছ কিনিব পাৰে মই ইয়াৰো লিংক দি দিম ডেসক্ৰিপচন বক্সত আৰু এনেকুৱা ধুনিয়া সুন্দৰ টেমা এটা দিয়াক থব পাৰি গুটেখিনি ব্ৰাছ একেলগে থাকে আৰু বিউটি ব্লেন্ডাৰ মই মিছৰ পৰা পাৰচেজ কৰিছো 100 रुपीजতে পালো কাৰণে মই এটো লৈ ললো আপোনালোকে ব্ৰাছ বা বিউটি ব্লেন্ডাৰ যিকোনো এটা বস্তু ইউজ কৰিব ইয়াৰ ইমাপিছত আমাক কি লাগে আমাৰ মেকআপটো সেট কৰিবৰ কাৰণে আমাক এটা কম্পেক্ট পাউডাৰ লাগে তো ফিট মি মই এটো কম্পেক্ট পাউডাৰ মেবলিনৰে হয় এটো মই ফ্লিপকাৰ্টৰ পৰা পাৰচেজ কৰিছো খুব ধুনিয়া এটো মই কোনোদিন অৱশ্যে ফিট মি কম্পেক্ট পাউডাৰ ইউজ কৰা নাছিলো লুজ পাউডাৰ লেকমি ইউজ কৰিছিলো স্মেলটো খুব ভাল এনেকুৱা ধৰণৰ এখন বিউটি ব্লেন্ডাৰো পাব ইয়াৰ লগত এটো লৈলো তাৰ পিছত মই মিছৰ পৰা এখন মিৰৰ পাৰচেজ কৰিলো এইখন হৈছে মিছৰ পৰা 160 টকাত পাইছো এখন ফনি এখনো আছে ইয়াৰ লগত ইয়াৰ পাছত মই এটো 3 in 1 এটো কিনিছো মই ফ্লিপকাৰ্টৰ পৰাই কিনিছো ইয়াত কন্টুৰ কনসিলাৰ এডাল ষ্ট্ৰিক আছে কন্টুৰ প্লেট এখন আছে আৰু লগতে হাইলাইটাৰ এটাও আছে তো এইকেইটা বস্তুৰ হতি 270 টকা এডাল চাব পাৰে 200 মানতে পাই গৈছো মই এডাল মাস্কাৰা এডাল হয় সব লগাবৰ কাৰণে আইলাইনাৰ এটা ললো এটো লেকমিৰ আইলাইনাৰ হয় ইয়াৰ পাছত এক্সট্ৰা আইল্যাশেছ মই এনেকুৱা 5ডাল পাইছিলো এক্সট্ৰা আইল্যাশেছ ইয়াৰ লগত এই এক্সট্ৰা আইল্যাশেছৰ লগত ব্লু আহিছে তো এটো
এইটো আঠা হয় এই আঠাটো দি এক্সট্ৰা আইলেছেছবিলাক লগাব পাৰি ইয়াৰ পাছত মই এটা বিবি ক্ৰীমো কিনিছো যেতিয়া মই ফাউণ্ডেশ্যন লগাব মন নাযাব তেতিয়া মই ময়শ্চাৰাইজাৰ লগাই এই বিবি ক্ৰীমটো লগাব পাৰোঁ লেকমি এইটো কিমান লৈছিলে প্ৰাইচটো মই পাহৰি গৈছোঁ এইটো কিনিলোঁ তাৰপিছত মই লোকেল মাৰ্কেটৰ পৰা নেল পলিচ কেইটামান কিনিলোঁ এটা ৱাটাৰ কালাৰ হোৱাইট কালাৰ পিংক কালাৰৰ এই নেল পলিচ কেইটাও মই কিনিলোঁ আপোনালোকে নেল পলিচ ৰাখিব লগত নহ'লে নখকেইটা বেয়া হৈ গ'লে বেয়া লাগে তো নেল পলিচ এইকেইটা তাৰপাছত মই লোকেল মাৰ্কেটৰ পৰাই দুটা কাজল কিনিলোঁ কম দামতে পালোঁ 100 rupees মানত মই পাই গৈছোঁ দুইটা কাজল তাৰপিছত এই এক্সট্ৰা ব্ৰাছ এডালো মই ল'লোঁ এনেই কিনিলোঁ এডালো 100 rupeesৰ বৰ ধুনীয়া ফাউণ্ডেশ্যন লগাবৰ কাৰণে ফাউণ্ডেশ্যন নহয় পাউডাৰ লগাবৰ কাৰণে চাগে কম্পেক্ট পাউডাৰ বা লুজ পাউডাৰ লগাবৰ কাৰণে ভাল হ'ব স্মেলটো বহুত ধুনীয়া এডাল ব্ৰাছ ল'লোঁ তাৰপাছত মই অলপ দিন আগতেই মই মানে আই শ্বেডো লগাবলৈ খুব মন আছিল সেইটো কাৰণে মই আই শ্বেডো প্লেন এখন ল'লোঁ সেইখনো আপোনালোকৰ লগত শ্বেয়াৰ কৰিয়ে দিওঁ আগতেও মই ভিডিঅ' বনাইছোঁ এইখনৰ তো এই সোপা হৈছে আই শ্বেডো মই কেতিয়া শেষ কৰিম ঠিক নাই এখন 25লৈকে এক্সপায়াৰ আছে নাজানো আৰু তো এই সোপা হ'ল আই শ্বেডো প্লেন তো আপোনালোকে ল'ব বিচাৰিলে মই ডিছক্ৰিপশ্যন বক্সত লিংকটো দি দিম 300 মান লৈছে এইখন আই শ্বেডো প্লেনখন ইয়াৰ ওপৰত কেতিয়াবা ময়শ্চাৰাইজাৰ লগাই ছানস্ক্ৰীম ইউজ কৰোঁ তো এইটো মোৰ ডক্টৰে প্ৰেছক্ৰাইব কৰিছিল এইটো ছানস্ক্ৰীম মই লৈছোঁ তাৰপাছত মই এই ফণি এখন দৰকাৰ হ'ব ব্ৰাইডেল বক্সত দৰকাৰ হয় তো ব্ৰাইডেল মেকআপ বক্সত মই ফণিখন 10 টকাতে মই লোকেল মাৰ্কেটৰ পৰা কিনিছোঁ তো ফেৰীৱালাবিলাক থাকে যে তাৰ পৰা মই এখন কিনিছোঁ ভাল হয় এখন ফণিখন মই মানে ডাঠ ফণি বেয়া পাওঁ আৰু ইয়াৰ ইমান ধাৰ নহয় তো সেইটো কাৰণে কৰিলে আমাক লিপষ্টিকৰ অতিকৈ প্ৰয়োজন হয় লিপষ্টিক নহ'লে মেকআপটো লগালে ভাল নালাগে তো এইটো লিপষ্টিক মই লেকমিৰ লিপষ্টিক কিনিছোঁ আৰু এইটো চুগাৰৰ এইটো ইমান টিকলা লিপষ্টিক এইটো 200ৰ ওপৰত লৈছে মোৰ একেবাৰে কি ক'ম আৰু এই টোটেল দুইটাতে 300 মান গৈছে তো পটককৈ শেষ হৈ যাব চাগে এইটো কিন্তু বহুত লং লাষ্টিং হয় এই লিপষ্টিকটো তো মই ডিছক্ৰিপশ্যন বক্সত লিংক দি দিম আপোনালোকে যদি কিনিব বিচাৰে এইটো কিনিব পাৰিব তাৰপাছত তো মেকআপ কৰি হৈ গ'লে মেকআপ ফিক্সাৰৰ দৰকাৰ হয় তো এইটো হৈছে মেকআপ ফিক্সাৰ এইটো মই এমাজনৰ পৰা লৈছোঁ উল্টাকৈ ধৰি আছোঁ চাওক এইটো মেকআপ ফিক্সাৰ তো এইটো চুইচ বিউটিৰ হয় মেকআপ ফিক্সাৰ এইটো কম দামতে পাইছোঁ আৰু মই এডাল কলচিল কাজল এডাল দৰকাৰ হয় তো এক্সট্ৰা 189 লিখা আছে মই 180 rupeesত পাই গ'লোঁ এমাজনৰ পৰা মই এইটো পাৰচেজ কৰিছোঁ তো এইটো কাজল তাৰপিছত এটা মই এইটো হৈছে মেকআপ কিট মিছো খুলিলে আপোনালোকে এনেকুৱা মেকআপ কিট দেখিব 200 সামথিং মান লৈছে তো ইয়াতে দুভাগ আছে প্ৰথম ভাগত এনেকৈ ধৰণৰ আই শ্বেডোবিলাক আছে আৰু নেক্সটটো এইটো ভাঙা হৈ আছে খুলিছে নে নাইবা খুলিছে তো খুলিছে এইটো চাওক আই শ্বেডো আৰু এই দুটা হৈছে কম্পেক্ট পাউডাৰ এইটো একেবাৰে জিকমিকিয়া একদম কম্পেক্ট পাউডাৰ তো এইটো এটা পাউডাৰ এইটো ইউজ কৰিব পৰা যাব এইটো আমি চাগে ইমান ইউজ নকৰিম এইকেইটা লিপষ্টিকৰ ষ্টেড এইকেইটা দেখিছে নহয় লাইট কালাৰৰ লিপষ্টিক তো বিউটি ব্লেণ্ডাৰ এখনো আছে আই শ্বেডো লগাব পৰা এডাল ব্ৰাছো আছে তো এইখন কম দামতে মই মানে পালোঁ তো ইয়াৰ উপৰি অৱশ্যে মোৰ ক্লিপটো দৰকাৰ হয় তো এইকেইডাল 10 টকাত মই ক্লিপ কেইডাল লোকেল মাৰ্কেটৰ পৰা কিনি আনিছোঁ তো সৰু 5 টকীয়া ভেচলিন এটা দৰকাৰ হয় মই লিপষ্টিকত লগাবৰ কাৰণে তো এইটো কিনি আনিছোঁ আৰু এই দুখন মই মিৰৰখনৰ লগত এই দুটা বিউটি ব্লেণ্ডাৰ একেলগে পাইছিলোঁ সেইটো কাৰণে এইকেইটাও ৰাখিছোঁ বাকী আমাক দৰকাৰ হয় বিশেষকৈ আমাক এল'ভেৰা জেলৰ দৰকাৰ হয় কাৰণ মেকআপটো যোৱাৰ পিছত মেকআপ ৰিমুভ কৰিবৰ কাৰণে ৱাইপাৰ তো মেকআপ ৰিমুভ ৱাইপছ এই লোকেল মাৰ্কেটৰ পৰা 65 rupeesত কিনিছোঁ ইমান বেছি দামৰ নহয় এইটো হানি এণ্ড আলমণ্ডছ আছে তো ভাল হ'ব চাগে মই লগোৱা নাই ইউজ কৰা নাই প্ৰথমবাৰৰ কাৰণে আনিছোঁ তো এইটো মেকআপ ৰিমুভ ৱাইপছ তাৰপাছত মই এইখিনি বস্তুৱে চাগে আৰু মই একো লোৱা নাই হ'ব পাৰে আৰু মই একো নিকিনো তো আপোনালোকে ইমানবোৰ অযথা বস্তু নিকিনিব যিখিনি দৰকাৰ হয় ইয়াৰ ভিতৰত যিকেইটা ভাল পাইছে সেইকেইটা আপোনালোকৰ মেকআপ বক্সত ৰাখিব পাৰে তো যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ভালে থাকক সুস্থ থাকক বাই